এতিয়া আমি মেইন পিচটো কাটিম ব্লাউজৰ কেনেকৈ কম কাপোৰতে আমি মেইন পিচটো মিলাই পেলাই কাটিব পাৰোঁ সেইটো দেখুৱাম আপোনালোকক প্ৰথমতে আমি হাতখন উলিয়াই ল'ম এইখন হৈছে হাত এতিয়া কেতিয়াবা আমাৰ মেইন পিচৰ হাতখন এনেকৈ অকণমান কম যেন হয় সেইটো চিন্তা কৰিব নালাগে সেইখিনি তেনেকৈ থাকক কাৰণ এনেও আমাৰ হাতখন ইমান ডাঙৰ নহয় ইমান মানলৈ আহিব ফিটিঙত থাকি যাব গতিকে সেইটো চিন্তাৰ বিষয় নাই গতিকে এতিয়া আমি কাটিম হাতখন উলিয়াই লোৱাৰ পিছত আমাৰ আৰু বাকীখিনি হৈ যাব এনেকৈ হাতখন আমি উলিয়াই ল'ম এখন হাত এতিয়া বাকীখিনি আমি ধুনীয়াকৈ প্ৰথমতে পাৰি ল'ম ডাইৰেক্ট কাটি নিদিব কাৰণ তেতিয়াহ'লে ধৰক নিমিলিব পাৰে এইটো বন্ধ সাইড ল'ব যিহেতু বেক সাইডটো আমাৰ বন্ধ সাইড আৰু এইটো আমাৰ ডিজাইন আছিল যিহেতু বেক সাইডৰ হ'লেও এইখিনি আমাক বন্ধই লাগিব এয়া এইটো বেক সাইডটো আমি পাৰি ল'লো তাৰ পিছত বাকীখিনি চাব গোটেইখিনি আমি এনেকৈ মিলাই মিলাই ল'ম য'ত যিটো পাৰ্ট হয় কিন্তু গোটেইকেইটা পাৰ্টে আমাৰ হ'ব লাগিব আৰু ইয়াতে এইটো মিলোৱাটো নিজৰ মানে এটা ক্ৰেডিট যিমান কম কাপোৰত আপোনালোকে খুব সুন্দৰকৈ মিলাব পাৰে প্ৰত্যেকটো বস্তু কিন্তু মিলিবই নিমিলাৰ কথা নাই কাৰণ হিচাপ মতে যিহেতু কাপোৰটো দিয়ে আমাক অলপ ইফাল সিফাল কৰি দিব যাতে কাপোৰটো ধুনীয়াকৈ মিলি যায় এনেকৈ মিলাব কিছুমান পিছত বহুত কম কাপোৰ থাকে আৰু কিছুমানত খুব ধুনীয়াকৈ থাকে এয়া হৈ গ'ল এইদৰে আপোনালোকে মিলাব যাতে গোটেইখিনি কাপোৰ মিলি যায় এতিয়া আমি কাটিম প্ৰথমতে হাতখন উলিয়াই ল'লে কাটিবৰ কাৰণে সুবিধা হয় এনেকৈ এতিয়া আমি কাটি ল'ম সাৱধানে কাটিব এয়া এইদৰে খুব সুন্দৰকৈ চিজিলকৈ মিলাই মেলি কাটিব চিলোৱাটো মই দিম এইটো ব্লাউজৰ খুব ধুনীয়াকৈ কাৰণ যিসকলে ধৰক কাটিঙৰ ক্লাছত জইন হ'ব পৰা নাই তেওঁলোকে এনেকৈ চাইও কিছু আভাস পাব আৰু বেছিকৈ মোৰ কাটিঙৰ ভিডিঅ' ইউটিউব চেনেলটোত আছে তাত আপোনালোকে চাব পাৰে তাত অকল কাটিঙৰে ভিডিঅ' দিয়া হয় পেজৰ নামেৰে আছে ডিম্পী ডায়েৰী পেজৰ ডিপিখনে আছে এনেকৈ খুব ধুনীয়াকৈ মিলাই ল'ব এইদৰে মিলাব এয়া বাকী কেইটা পাৰ্টটো আমি ধুনীয়াকৈ কাটিম এনেকৈ এয়া এনেকৈ এইখিনি আমি কাটিম হ'লে আৰু চিজিলকৈ কাটিব তেতিয়া পৰিপাটি হ'ব কাৰণ যিহেতু নতুনসকলে অকণমান বুজি নাপায় সেইকাৰণে মই দেখাই দিছোঁ ইনাৰটো কটাটো জনাখিনিয়ে স্কিপ কৰিব পাৰে এইখিনি এইদৰে কাটিলে মানে মিলোৱাত অসুবিধা নহয় এয়া
এনেকৈ ধুনীয়াকৈ মিলাব আশা কৰোঁ বুজি পাইছে পুনৰ চিলোৱা ভিডিঅ'টোৰে আপোনালোকক লগ পাম